হয় মইতো ক'লোৱেই নহয় ফেচবুক লাইভ আজিলৈকে আহি পোৱা নাই ত' ফাৰ্ষ্ট টাইম আহি আছো এইকাৰণে হয়তো মই প্ৰথমে ধৰিব পৰা নাছিলোঁ তেনেকৈ কি হয় ত' মূল কথাটোলৈ আহিছোঁ ত' তাত কি হৈছিলে আমাৰ এক্সামৰ আগতে চেকিং হৈছিলে যেনেকৈ চবকেইটা মানে চেণ্টাৰতে হয় ত' তেনেকৈ আমাৰ ইয়াতো এক্সাম হলতো হৈছে ত' তাত তেওঁলোকে কি কৰিলে যেতিয়া ছোৱালীবিলাক মাতি আছে ছয় সাতটাকৈ ছোৱালী বিদৰলৈ যাবলৈ দি আছে আৰু লেফ্ট চাইডে তেওঁলোকে কি কৰিছে চেকিঙৰ ব্যৱস্থা কৰিছে তাতে দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং কৰিছে ত' সেইটোলৈকে ঠিকেই আছে সবতে চেকিং হয় আমাৰ ইয়াতো হৈছে কিন্তু কথাটো হৈছে তাতে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকে বডিত টাচ কৰিছে সেইটো বস্তু মোৰ মানে হজম নহল তেওঁলোকে কি কৰিছে আপোনাৰ খুলি পিনে চাইছে আমি যিবিলাক মাৰ্জিদৰ ড্ৰেছে পিন্ধি যোৱা গৈছিলে কুৰ্তী আৰু লেগিংছে পিন্ধি যোৱা গৈছিলে তেওঁলোকে হাত ভৰাই ভৰাই চাইছিল হাত ভৰাই ভৰাই চাইছে মই নাজানো কি বিচাৰি আছিলে তাতে তেওঁলোকে কি বিচাৰি পাব বুলি ভাবিছিলে তেনেকে মই বুলি নহয় তাতে যিমান গৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনে চাইছে যোনে মেখেলা চাদৰ পিন্ধি গৈছে তেওঁলোকৰ একদমেই ভাল নাই লগা মই একদমেই ভাল পোৱা নাই আৰু তাতে মহিলাই পৰিছে বাৰু মতা মানুহ নাছিলে মহিলাই আছিলে কিন্তু কথা হৈছে তেখেতসকলে কিন্তু কথা হৈছে তেখেতসকলে তেনেকে আমাৰ বডীত চুবলৈ সাহস ক'ত পালে আৰু এক নম্বৰ কথা তেখেতক ক'লো তো তাতে পৰ্দাৰ এখন থাকিব লাগিছিলে কোনো ধৰণৰ পৰ্দাৰ ব্যৱস্থা নাই মোক যেতিয়া চেক কৰি আছে যেতিয়া তেওঁলোকে মানে হাত ভৰাই ভৰাই চাই আছে বাকীকেইজনে যিকেইজনে ৰৈ আছিলে লাইনত তেওঁলোকে দেখি আছে তেওঁলোকে চাই আছে তেওঁলোকৰো মানে স্পিশনী লাগিছে মোৰো শান্তি লাগিছে মই কৈয়ে পালো যে এনেকে নাচাব আপুনি ভালকে চাওক মই আপোনাক কপাৰেট কৰিম নহয় ত' তেনেকে কৈ পালো ত' তেখেতে তথাপিও আমাৰ কথা শুনা নাই তাৰ পৰা আমি মই ভাবিলো চাগে আমাকেইটাৰ লগত এনেকুৱা হৈছে নেকি কিন্তু যেতিয়া আমি হলটো পালো পৰীক্ষা য'ত দিম তাৰ সন্মুখত যেতিয়া ৰোৱাৰ পিছত গম পালো চবৰে একেইডখা তাতে মোতকে সৰু ছোৱালীও আছিলে ডাঙৰো আছিলে চবে একে কথাই কৈ আছে যে মানে এইবিলাক আনহাইজেনিক হয়েই আৰু এইবিলাক একো মানে হেৰি কথা নহয় ন যে তেখেতক ক'লে আমাৰ বডি তেনেকৈ চুব বিনা কাপোৰে মই লগৰ লগ মানে পৰীক্ষা যেতিয়া খতম হৈছে মোৰ লগৰ কেইজনকে ফোন কৰিছোঁ যে তহঁতৰ চেণ্টাৰটো এনেকুৱা এনেকুৱা টাইপৰ কিবা হৈছে নেকি যে সিহঁতে ক'লে যে সিহঁতৰ চেণ্টাৰত এনেকুৱা একো হোৱা নাই কাপোৰৰ ওপৰে তেওঁলোকে হেৰি কৰিছে চেক কৰিছে যেনেকৈ সাধাৰণতে চেক কৰে আৰু আমিও আগে পিছে এনেকুৱা চেকিং দেখা নাই ক'ব নোৱাৰো তেওঁলোকে কি এক্সাম বুলি ভাবি পিনে কি ইমান হেৰি কৰিছে ক'ব নোৱাৰোঁ সেই বেলচৰৰ সেই চেণ্টাৰটোত স্পেচিফিক সেই চেণ্টাৰটোতে যিমানখিনি আহিছিলে চবকে তেনেকুৱা কৰিছে ত' মোৰ লগৰ কেইজনে সোধোতেও কৈছে যে নাই নৰ্মেল কৰিছে আমিও ইমান এক্সাম দিছো আজিলৈকে কিন্তু কোনো এক্সামতে তেনেকুৱা ধৰণৰ চেকিং আমি পায়েই পোৱা নাছিলোঁ ত' এইবিলাক যিবিলাক কৰি আছে সেইবিলাকে আমাক মানসিক অশান্তি অলপ টাইমৰ কাৰণে হ'লেও আমাক আনকমফৰ্টেবল ফিল কৰাইছে সেইবিলাকৰ বস্তুটো আমি প্ৰথম প্ৰথম ইজি হ'ব পৰা নাই ন এইবিলাক বস্তুৰ পৰা তো মোৰ মানে কথা হৈছে এটাই যে চেকিঙৰ নামত এইবিলাক যিবিলাক অভদ্ৰামী কৰিছে তেখেতসকলে আমিতো মানি ল'ব পৰা নাই কথাটো তেনেকুৱা নহয় ন ত' তেনেকুৱাকৈ মই যেনেকৈ আজি যে কৈছোঁ বস্তুটো মই এনেকৈ লাইভ আহি পোৱাই নাছিলোঁ কিন্তু মই ভাবিলোঁ কি চাগে বহুতৰে তেনেকুৱা হৈছে তো মানে তেখেতসকলেও হয়তো লাহে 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 ধে ক'ব সময় হয়তো পোৱা নাই কিছুমানে হয়তো কৰিও আছে প'ষ্ট মোৰ লগৰ কেইজনমানেও কৰিছে এইটো সহজতে কোনেও ল'ব পৰা নাই ত' মই অসম চৰকাৰক এটাই অনুৰোধ কৰিম যে এনেকুৱা ধৰণৰ মানে তেখেতসকলে চব জানে তাৰ মাজতো ইমান ইমান মানে অসভ্যালি কৰিছে এনেকুৱা যাতে নহয় নেক্সট টাইমৰ পৰা এক্সাম দিবলৈ গৈ মানে এইবিলাকৰ সন্মুখীন হ'লে আমাৰ মেণ্টেল ষ্টেটটো মানে ঠিক হৈ নাথাকে তেনেকৈ তেনেকৈ এক্সাম দিব নোৱাৰে ত' কাইণ্ডলি এইবিলাকৰ ওপৰত চকু দিব আপোনাৰ যিখিনি পালি পহৰীয়া আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতে যাতে এইবিলাকত নজৰ দিয়ে লগতে এইবিলাকৰ এনেকুৱা ধৰণৰ ছিটুৱেশ্যনৰ যাতে আমি সন্মুখীন হ'ব লগা নহয় ইন ফিউচাৰ বিচাৰি কি আছিলে তাৰমানে তেখেতে তেনেকৈ চেকিং কৰাই নেকি আপোনালোকে নিজে কওকচোন এটা সাংঘাতিক মানে অভিজ্ঞতা এটা হৈছে এৰি এৰি দিবলৈ গৈ পিনে এনেকুৱা জানিলে মই জীৱনতো নগ'লো হয় আনকি যিকেইজনী মই পাইছো তাতেও যিখিনি মানে তেনেকুৱা ধৰণৰ হেৰি পাইছে তেওঁলোকেও কৈ আছে যে ফাৰ্ষ্ট টাইম এনেকুৱা এক্সাম দি আছো য'ত নেকি তেওঁলোকে এনেকৈ বিহেভ কৰিছে এনেকৈ টাচ কৰিছে আমাৰ ইভেন আপোনালোকক মই কিছুমান কথা ক'ব নোৱাৰিম যিসকল মানে ভুক্তভোগী আছে তেখেতসকলে ভালকে গম পাইছে কি হৈছে কি নাই হোৱা বা সেইখিনি টাইমত আমাৰ মেণ্টেল ষ্টেটটো কেনেকুৱা হৈ আছিলে আপোনালোকে নিজেই ভাবি চাওকচোন আমাৰ নলবাৰীখন শিক্ষাৰ নৱদ্বীপ বুলি কয়